তো এই ভাইসকল ৱেলকাম টু মাই এ এন ক্ৰেজি। তো যোৱাকালিৰ পৰা মানে বৰষুণ মানে পৰি আছে, চ' সেইকাৰণে হাঁহৰ মাংস পূৰা ডেগৰি খাই দিলোঁ যোৱাকালি ৰাতি। তো যোৱাকালি ৰাতি ডেগৰি খোৱাৰ কাৰণে আজি মানে বুকটো মানে চমচমি থাকিব নোৱাৰা হৈছিলোঁ, বুকৰ চমচমনি, পেটৰ চমচমনি। তো যাৰ কাৰণে মই দোকানৰ পৰা আনিছিলোঁ ইনো। মানে দৈনন্দিন জীৱনত মানে পেটৰ গণ্ডগোলত মানে সকলোৱে ব্যৱহাৰ কৰি আহিছে। তো সেই বুক চমচমানিত মানে সকলোৱে মানে খায়, বুক চমচমালে মানে কি খায় সকলোৱে জানে, ইনো খায়। তো ময়ো ইনো খাম বুলি ভাবিলোঁ, কিন্তু ইনো দেখা পাছত ইয়াত লেখা আছে ENO, ইনো। ভাবিলোঁ ইনো মানে কি, আমি ইনো খাওঁহে, বহুতে খায় ইনো, পানীৰ লগত গুলি খায়। ইনোৰ ফুল ফৰ্মটো মানে বহুতে নাজানে, কিন্তু যিসকলে জানেতো বহুত ভালে কথা, কিন্তু যিসকলে নাজানে তাৰ কাৰণে এই ভিডিঅ'টো বনাইছোঁ। তো ইনোটোৰ ফুল ফৰ্মটো হ'ল এক্সেল্ড নাইট্ৰিক অক্সাইড। এক্সেল্ড নাইট্ৰিক অক্সাইড, যিটো নাইট্ৰিক অক্সাইডে আমাৰ মানে ডাইজেষ্ট কৰাৰ ক্ষেত্ৰত বোলে সহায় কৰে বোলেহে। তো এইটোহে আছিল ইনোৰ ফুল ফৰ্ম। তো আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পাইছে মানে। তো এনেকুৱা ভিডিঅ' মানে পাই থাকিবলৈ আপোনালোক মানে চেনেল ছাবস্ক্ৰাইব কৰি থ'ব পাৰে। তো এতিয়ালৈকে বাই বাই।